ছাপ্পন্ন বছৰৰ পিছত বীৰজোৱান উভতিল কফিনত। শেষকৃত্য জনাবলৈ নাই পত্নী, নাই পিতৃ মাতৃ। এজন ভাৰতীয় সেনা জোৱানৰ মৃত্যুৰ কাহিনী। ঘটনা 1968 চনৰ। দুৰ্ঘটনাগ্ৰস্ত হৈছিল ভাৰতীয় বায়ুসেনাৰ এখন বিমান। বিমানত আছিল বীৰজোৱান মালখান সিং। বিমানখনত থকা প্ৰায় 102 ভাৰতীয় সেনা দুৰ্ঘটনাত পতিত হৈছিল। আটাইকেইজন ভাৰতীয় সেনাৰ মৃত্যুৰ খবৰ আহিল। দেশ জোকাৰি কৈছিল খবৰে। মালখান সিঙৰ মৃত্যুৰ খবৰ পাই ভাগি পৰিছিল পৰিয়ালটো, কাৰণ পত্নী সেই সময়ত গৰ্ভৱতী আছিল। মালখান সিঙৰ এটি 13 সন্তানো আছিল, আছিল পিতৃ মাতৃ। পৰিয়ালটোৱে ৰৈ থাকিল জোৱানজনক শেষবাৰৰ বাবে চাবলৈ। কিন্তু মালখান সিঙৰ মৃতদেহ বিচাৰি নাপালে ভাৰতীয় সেনাই। মালখান সিঙৰ মৃতদেহ নোপোৱাৰ বাবে কোনোদিনেই অন্তিম সৎকাৰ কৰিব নোৱাৰিলে পৰিয়ালটোৱে। গৰ্ভৱতী বোৱাৰীৰ জীৱনৰ কথা চিন্তা কৰি শাহু শহুৰে সৰু পুত্ৰৰ সৈতে বিয়া পাতি দিছিল। কিন্তু মালখান সিং ক'ত নোহোৱা হ'ল? সেই প্ৰশ্নৰ উত্তৰ অৱশেষত পোহৰলৈ আহিল। দৰাচলতে বৰফৰ মাজতেই আবদ্ধ হৈ আছিল বছৰ বছৰ ধৰি জোৱানজনৰ মৃতদেহ। 56 পিছত স্বগৃহত উপস্থিত বীৰজোৱান মালখান সিঙৰ মৃতদেহ। কিন্তু তেতিয়ালৈকে বহুত পলম হ'ল। ঘৰখনত নাই পত্নী, পিতৃ মাতৃ। কাৰণ তেতিয়ালৈকে এই পৃথিৱী এৰি গুচি গ'ল পত্নী, পিতৃ মাতৃ। কিন্তু মালখান সিঙৰ আত্মীয় স্বজনে সকলো ৰীতি নীতিৰে শেষ বিদায় দিলে বীৰ জোৱানজনক। নিউজ ডেস্ক, Time 8.